আজি মই বনাব গৈ আছোঁ গাহৰি আৰু ডালকচুৰ সৈতে, এইটো ইংলিছত কয় কলকাচিয়া লিফ, পৰ্ক উইথ কলকাচিয়া লিফ। এতিয়া প্ৰথমে মই গাহৰিটো বইল কৰি ল'ম, যাতে গাহৰিটো অলপ টেণ্ডাৰ হৈ যায়, কোমল হৈ যায়, যাতে ভাল হয়, অলপ জুচি হয় খাবৰ কাৰণে। গতিকে বইল কৰি ল'ম। এয়া কচুখিনি বুটলি আনি সৰু সৰুকৈ কাটি লোৱা হৈছে। আছে টাৰ্মাৰিক পাউডাৰ, হালধি পাউডাৰ, তাৰপিছত মই পিঁয়াজ কাটি লৈছোঁ সৰু সৰুকৈ, আৰু এইফালে জলকীয়া কাটি লোৱা হৈছে, গ্ৰীণ চিলি, ভোট জলকীয়া অসমীয়া, আৰু এইখিনি নহৰু আদা পিচি লোৱা হৈছে। আৰু মই এড কৰিম তাত ৰেড চিলি আৰু মিট মচলা। এতিয়া আমি পিঁয়াজখিনি দিলোঁ, এতিয়া নহৰু খুন্দাখিনি আমি ইয়াত দি দিম। ভালদৰে লৰাই ল'ম আৰু অলপ সোণালী ৰংটো উঠালে আমি অলপ ৰৈ দিম। হালধি পাউডাৰ অলপ দিম, সোৱাদ অনুযায়ী নিমখ অলপ দিম ইয়াত। এতিয়া আমি গাহৰি বইল কৰা পানীখিনি ইয়াত ৰাখোঁ, যিহেতু গাহৰিখিনি ভালকৈ ধুই লোৱা আছিলে, গতিকে আমি পানীখিনি ইয়াত ব্যৱহাৰ কৰিব পাৰিম।